নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, মই পৰাগজ্যোতি শইকীয়া আৰু আজি আপোনালোকৰ বাবে পুনৰ অসম চৰকাৰে মুকলি কৰিবলগীয়া জুলাই মাহত 22,765 পদৰ বিষয়ে কিছু আপোনালোকৰ ৰিকমেণ্ডেড আপোনালোকক লৈ আহিছোঁ। গতিকে বন্ধু বান্ধৱীসকল, অসম চৰকাৰে জুলাই মাহত যি আমাৰ 22,765 পদ মুকলি কৰিব, সেইখিনি পদৰ কাৰণে আপোনালোকে কেনেধৰণে আপোনালোকে আগুৱাই গ'লে আপোনালোকে ইয়াত ছাকচেছফুল হ'ব পাৰিব, সেইখিনি আমি আলোচনা কৰিম। লগতে এই 22,765 পদত উত্তীৰ্ণ হ'বৰ কাৰণে আপোনালোকে কেনেধৰণৰ কিতাপ পঢ়িব বা ইয়াৰ কাৰণে ছিলেবাছ কি কি থাকিব, সকলোখিনি আমি এই ভিডিঅ' আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। গতিকে বৰ্তমান সময়ত অসম চৰকাৰত চাকৰি পোৱাটো অতিকে সহজ হৈ পৰিছে, গতিকে অলপ আপোনালোকে কষ্ট কৰিলে মানে ইয়াৰে এটা আপোনালোকে চাকৰি ল'ব পাৰিব। গতিকে বলকচোন বন্ধু বান্ধৱীসকল, আপোনালোকে কেনেধৰণে ইয়াৰ কাৰণে ফ'ল' কৰিলে মানে আপোনালোকে ইয়াতে ছাকচেছফুল হ'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, অসম চৰকাৰে পুনৰ জুলাই মাহত মুকলি কৰিবলগীয়া যিখিনি আমাৰ পোষ্ট আছিলে, সেই পোষ্টখিনিৰ ভিতৰতে আপোনালোকৰ ডিপাৰ্টমেণ্ট ৱাইজ যদি আমি ভেকেঞ্চি চাবলৈ যাওঁ, তেন্তে আপোনালোকৰ আসাম ষ্টেট ইলেক্ট্ৰিচিটি বোৰ্ড তিনিটা বিভাগৰ ফালৰ পৰা আপোনালোকৰ টোটেল 2,500 পদ মুকলি হ'ব। তাৰপিছতে আসাম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা Grade 3 2,500 পদ মুকলি হ'ব। তাৰপিছতে আসাম পুলিচৰ ABUB আৰু কামাণ্ডৰ ফালৰ পৰা পুনৰ আপোনালোকৰ 2,000 পদ মুকলি হ'ব। তাৰপিছতে আসাম হেল্থ ডিপাৰ্টমেণ্টৰ 4 ডিপাৰ্টমেণ্টৰ আপোনালোকৰ Grade 3 আৰু Grade 4 600 পোষ্ট মুকলি হ'ব। তাৰপিছতে ADRE পুনৰ আপোনালোকৰ Grade 3 পোষ্ট মুকলি হ'ব, 2,519 পোষ্ট। নেক্সট আপোনালোকৰ ADRE Grade 4 আপোনালোকৰ পুনৰ মুকলি হ'ব আপোনালোকৰ 1,347 পোষ্ট। তাৰপিছতে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ফালৰ পৰা আপোনালোকৰ অৰ্থাৎ PNRD ডিপাৰ্টমেণ্টৰ পুনৰ আপোনালোকৰ 1,000 কণ্টেক্সুৱেল পোষ্ট মুকলি হ'ব। তাৰপিছতে শিক্ষা বিভাগৰ LPME UPত পুনৰ আপোনালোকৰ 10,219 পদ এনেদৰে আপোনালোকৰ মুকলি হ'ব। আৰু টোটেল আপোনালোকৰ এই জুলাই মাহত আপোনালোকৰ 22,765 পদৰ এখন নতুন এডভাৰ্টাইজমেণ্ট মুকলি হ'ব। চ' এতিয়া এই পোষ্টখিনিৰ কাৰণে আপোনালোকে কেনেদৰে আপোনালোকে ফ'ল' কৰিলে আপোনালোকে ইয়াৰ এটা চাকৰি ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এইখিনি পদৰ কাৰণে আপোনালোকৰ ছিলেবাছবোৰ আপোনালোকে এনেধৰণৰ থাকিব। আপোনালোকৰ ছিলেবাছ ফৰ এক্সাম হৈছে আপোনালোকৰ জেনেৰেল নলেজৰ কুৱেশ্যন থাকিব, আপোনালোকৰ ছ'চিয়েল ষ্টাডিজ বা ছ'চিয়েল ছায়েন্সৰ আপোনালোকৰ কুৱেশ্যন আহিব। তাৰপিছতে জেনেৰেল ছায়েন্সৰ আপোনালোকৰ কুৱেশ্যন দেখিলে পাব আপোনালোকে পেপাৰবিলাকত। তাৰপিছতে জেনেৰেল মেথমেটিক্স, নেক্সট আপোনালোকৰ এপিটিউড এণ্ড লজিকেল ৰিজনিং, তাৰপিছতে জেনেৰেল ইংলিছ, আৰু নেক্সট আপোনালোকৰ ৰিডিং কম্প্ৰিহেনশ্যন এণ্ড লেংগুৱেজৰ আপোনালোকে কুৱেশ্যন দেখিবলৈ পাব। তাৰপিছতে জেনেৰেল নলেজ আপোনালোকৰ এইখিনি বস্তু আপোনালোকে ভালদৰে সোমাই থাকিব। জেনেৰেল থাকিব আপোনালোকৰ হিষ্ট্ৰী, আসাম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী, তাৰপিছতে পলিটি থাকিব, ইণ্ডিয়ান পলিটিকেল, নেক্সট থাকিব আপোনালোকৰ জিঅ'গ্ৰাফী, আসাম জিঅ'গ্ৰাফী আৰু ইণ্ডিয়া জিঅ'গ্ৰাফী দুটা থাকিব আপোনালোকৰ। নেক্সট আপোনালোকৰ আৰ্ট এণ্ড কালচাৰ থাকিব, বুকছ এণ্ড অথৰ থাকিব, নেক্সট আপোনালোকৰ পাৰ্চনেলিটি থাকিব, লগতে আপোনালোকৰ কম্পিউটাৰ কিছুমান আপোনালোকৰ কুৱেশ্যন থাকিব, যিখিনি আপোনালোকৰ Grade 3 পোষ্ট থাকে তেনেধৰণৰ আপোনালোকৰ কম্পিউটাৰ কুৱেশ্যন আহিব। গতিকে ইমানখিনি যদি আপোনালোকে ফ'ল' কৰে আপোনালোকে নিশ্চয় ইয়াত আপোনালোকে ছাকচেছফুল হ'ব পাৰিব। গতিকে আপোনালোকৰ যদি ছিলেবাছখন দৰকাৰ হৈছে তেন্তে আপোনালোকে আমাৰ ভিডিঅ'টো পজ কৰি এটা স্ক্ৰীনশ্বট মাৰি থ'ব পাৰিব। তাৰপিছতে আপোনালোকে এইখিনি ছিলেবাছ কভাৰ কৰিবৰ কাৰণে আপোনালোকে কেইখনমান আমি ৰিকমেণ্ডেড বুকছৰ নাম ক'বলৈ গৈছোঁ। এখন কোনো আমি স্পনচৰশ্বিপ কৰা নাই, গতিকে আপোনালোকে এইটো নাভাবিব যে এই এক্সামৰ কাৰণে আপোনালোকে কেনেধৰণৰ বুকছ পঢ়িলে আপোনালোকে ইয়াত আপোনালোকে ছাকচেছ হ'ব পাৰিব। গতিকে প্ৰথমখন আপোনালোকৰ বুক আমাৰ আনিছোঁ, লুচেন জেনেৰেল নলেজ। চ' আপোনালোকে এইখন বৰ্তমান কিনিলে মানে আপোনালোকে ইয়াত যিখিনি নোটছ পাব বা যিখিনি কুৱেশ্যন এনচাৰ পাব এইখিনি আপোনালোকৰ অতিকৈ গুৰুত্বপূৰ্ণ হয়। নেক্সট আপোনালোকে আসাম ইয়াৰ বুক 2023 শান্তনু কৌশিক বৰুৱাৰ যিখন কিতাপ আছে এইখন আপোনালোকে ফ'ল' কৰিব, মাষ্টাৰ আসাম ইয়াৰ বুক 2023 এইখন আপোনালোকে ফ'ল' কৰিব। তাৰপিছতে চাইলেণ্ট বৈশ্যৰ যিখন আসাম জেনেৰেল নলেজৰ বুকছ আছে এই বুকছখন যদি আপোনালোকে ফ'ল' কৰে তেন্তে আপোনালোকে এই 22,765 ভিতৰত আপোনালোকে এটা পদ হ'লেও আপোনালোকৰ নিজৰ বাবে বাছনি হ'ব। গতিকে এই তিনিখন বুক আপোনালোকৰ কাৰণে আমি ৰিকমেণ্ডেড কৰিলোঁ, গতিকে আপোনালোকে তিনিখন বুক আপোনালোকে বাই কৰক। তাৰপিছত আপোনালোকে ভালদৰে আপোনালোকে ইয়াত প্ৰিপেৰেশ্যন কৰক যাতে আপোনালোকে ইয়াত আপোনালোকে ছাকচেছফুল হ'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আজি এই ভিডিঅ'টোত এইখিনি অৰ্থ লৈ আহিলোঁ যে আপোনালোকে ইয়াৰ কাৰণে ছিলেবাছ কেনেধৰণৰ হ'ব আৰু কোনটো ডিপাৰ্টমেণ্টৰ কাৰণে আপোনালোকে আবেদন কৰিব সেইটো আপোনালোকে ভালদৰে চাই ল'ব, ক'ত কিমানটা পোষ্ট আছে আৰু কোনটো কাৰণে আপোনালোকে এলিজিবল হয় সেই পদটোৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত এইখিনি কথা আলোচনা কৰিলোঁ। ভিডিঅ' চাই ভাল লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। তাৰ পৰা যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে এনেকুৱা ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি ৰাখিব বুলি আশা থাকিল। আপোনালোকৰ এটা ছাবস্ক্ৰাইবে আমাক আগন্তুক ভিডিঅ'বিলাক বনোৱাত অতি উৎসাহিত কৰে। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।